অসমৰ পুৰোহিত নামঘৰীয়া কাৰ্থিক সাহায্য প্ৰদান কৰিছে জনতা ভৱনত এই কাৰ্যসূচী আজি অনুষ্ঠিত হৈছে জনতা ভৱনৰ চি এম ব্লকৰ সভাগৃহত এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্য চৰকাৰৰ কেইবাগৰাকীও সন্মানীয় মন্ত্ৰী উপস্থিত আছে 6,124গৰাকী নামঘৰীয়া 2,438গৰাকী পুৰোহিতক সাহায্য আগবঢ়াইছে প্ৰতিগৰাকীকে 10,000 টকাকৈ আৰ্থিক সাহায্য আগবঢ়াইছে যোৱা বছৰ অসম চৰকাৰে কোভিডৰ সময়ত আমি দুটা বিশেষ ঘোষণা কৰিছিলোঁ যে কোভিডৰ সময়ত আক্ৰান্ত হোৱা অথচ এক ৰাইজৰ দান বৰঙণিৰ ওপৰতে যিহেতু তেওঁলোকৰ জীৱন বহু পৰিমাণে নিৰ্ভৰ কৰে মন্দিৰ নামঘৰসমূহ বন্ধ হৈ যোৱাৰ বাবে পুৰোহিত আৰু নামঘৰীয়াসকললৈ এটা এককালীন অৱদান আৰু ঠিক সেইধৰণে আমি গাড়ীৰ ড্ৰাইভাৰ হেণ্ডিমেনসকললৈও এটা আৰ্থিক অনুদানৰ কথা আমি কৈছিলোঁ কোভিডত যিসমূহ মহিলা বিধৱা হ'বলগীয়া হৈছিল তেওঁলোকৰ বাবেও এটা আমি আৰ্থিক অনুদানৰ কথা কৈছিলোঁ আৰু কোভিডৰ সময়ত মৃত্যু হোৱা পৰিয়ালবিলাকলৈকেও আমি এটা আৰ্থিক সহায় কথা ঘোষণা কৰিছিলোঁ আৰু কোভিডৰ সময়ত মাওৰা বা ঘাট মাওৰা হৈ যোৱা পিতৃ মাতৃ হেৰুওৱা শিশুসকলৰ বাবেও আমি এটা আঁচনি ঘোষণা কৰিছিলোঁ প্ৰায় গোটেইকেইটা আঁচনিত বহু ব্যক্তি উপকৃত হ'ল আৰু সেইধৰণে কোভিডৰ সময়ছোৱাৰ ভিতৰতে আমি নিৰ্ধাৰিত এই সাহায্যসমূহ ৰাইজলৈকে আগবঢ়াব পাৰিছিলোঁ